বৰষুণ ভাল পাওঁ তোক। আজি আকৌ এজাক বৰষুণ দিছে, এজাক টোপাল পিতা বৰষুণ। আৰু মই বহি আছোঁ সেই চিনাকি বাৰান্দাখনত, য'ত আমাৰ শৈশৱে অমলিছিল। আমি যে চিঞৰি চিঞৰি গাইছিলোঁ ডাঙৰ ডাঙৰকৈ, হাতী কাণ ঘোঁৰা কাণ জ্বৰ জ্বৰকৈ বৰষুণ আন। আৰু যে নাৱৰাৰ পানীত গা ধুই গালি খাইছিলোঁ মা আৰু বৰমাৰ পৰা। মনত পৰেনে তহঁতৰ? বেগত ছাতিকেইটা থাকিও যে আমি তিতি তিতি আহিছিলোঁ পথাৰৰ সেই চিপচিপীয়া পানীবোৰৰ মাজেৰে। আৰু ৰাস্তাৰ সেই দ গাঁতবোৰত জমা হোৱা ঘোলা পানীখিনিত ভৰি দিয়াৰ পিছত খজুতিত থাকিব পৰা নাছিলোঁ। সেই একেজাকেই বৰষুণ, একেখনেই বাৰান্দা। শৈশৱে দোলা দি গৈছে আকৌ এবাৰ। বৰষুণৰ গোন্ধ, বৰষুণৰ শব্দ আজিও ভাল পাওঁ। কাৰণ বৰষুণতেই আমাৰ শৈশৱ, বৰষুণেই আমাৰ মাদকতা। বৰষুণ তোক ভাল পাওঁ মই, ভাল পাওঁ তোৰ মিঠা আমেজক। বৰষুণ ভাল পাওঁ তোক। ধন্যবাদ।